বিভিন্ন সমস্যা সমাধানৰ দাবী টাই আহোম ছাত্র সন্থাৰ মানৱ শৃংখল অসম মিজোৰাম সীমা বিবাদ নিষ্পত্তি অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ আকাশলংঘী মূল্যবৃদ্ধি ৰোধ কৰা দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত হোৱা বেদখল আৰু আহোম জনগোষ্ঠীৰ কীৰ্তিচিহ্নসমূহৰ সুৰক্ষা তথা সংৰক্ষণৰ দাবীত বৃহস্পতিবাৰে টাই আহোম ছাত্ৰ সন্থা তিনিচুকীয়া জিলা সমিতিয়ে ডুমডুমাত মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰে। উল্লেখযোগ্য যে সদ্যঘোষিত দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত কিছুদিন পূৰ্বে টাই আহোম ছাত্ৰ সন্থাৰ এটা সজাতি দলৰ ভ্ৰমণকালত ৰাষ্ট্ৰীয় উদ্যানখনৰ ভিতৰত ব্যাপক ৰূপত বেদখল হোৱা বিষয়ে সন্থাই অৱগত হৈছিল। ভদ্ৰতা আহিন ছাত্ৰ সন্থাই আজি তিনিচুকীয়া জিলা সমিতিৰ উদ্যোগত আৰু চাৰিখন আঞ্চলিক সমিতিৰ সহযোগত আজি আমি ডুমডুমাৰ চালিগ্ৰাম পেট্ৰল পাম্পৰ সন্মুখত আমি মানৱ শৃংখল কাৰ্যসূচী আমি লৈছোঁ আৰু এই মানৱ শৃংখল কাৰ্যসূচীৰ জৰিয়তে অসম চৰকাৰক আমি জনাব বিচাৰিছোঁ, তেওঁলোকে যদি মিজোৰামৰ যি কাণ্ড, যি নৃশংসভাৱে আমাৰ পুলিচ প্ৰশাসনৰ ওপৰত যি তেওঁলোকে গুলী চলালে তাক আমি তীব্ৰ ভাষাৰে হদ্ৰত আহিন ছাত্ৰ সন্থাই গৰিহণা জনাইছোঁ। আৰু মূল্যবৃদ্ধিৰ ক্ষেত্ৰত আমি ক'বলৈ বিচাৰিছোঁ, মূল্যবৃদ্ধি যিধৰণে অসমত হৈছে সেই মূল্যবৃদ্ধিত আমাৰ সাধাৰণ শ্ৰেণীৰ মানুহৰ খুব অসুবিধাৰ সন্মুখীন হৈছে আৰু সেইকাৰণে মূল্যবৃদ্ধি তেওঁলোকে ৰোধ কৰিব লাগে। আৰু ইয়াৰ পিছতে আহিলে দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান, সেই ৰাষ্ট্ৰীয় উদ্যানত বেদখল হৈছে, সেই বেদখল অতি শীঘ্ৰে মুক্ত কৰিবলৈ আমি দাবী জনাইছোঁ। আৰু ইয়াৰ পিছতে আহিছে আমাৰ আহোমৰ যি কীৰ্তিচিহ্নসমূহ, সমগ্ৰ অসমত যি আহোম আমাৰ কীৰ্তিচিহ্ন আছে সেই সকলো কীৰ্তিচিহ্ন সংৰক্ষণ কৰাৰ ব্যৱস্থা তেওঁলোকে গ্ৰহণ কৰিছে। সদৌ টাই আহোম ছাত্ৰ সন্থাৰ তিনিচুকীয়া জিলা সমিতিৰ আহ্বান মৰ্মে ডুমডুমা ফিলবাৰী জিৰাক আৰু কাকোপথাৰ উদ্যোগত আজি ডুমডুমাত আমি মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। এই কাৰ্যসূচীৰ জৰিয়তে আমি চৰকাৰলৈ চৰকাৰক জনাব বিচাৰিছোঁ, যিটো কভিড পৰিস্থিতিৰ কাৰণে সমগ্ৰ দেশৰ লগতে অসমতো যি ব্যাপক হাৰত মূল্যবৃদ্ধি হৈছে, গতিকে চৰকাৰে অনতিপলমে অতি শীঘ্ৰেই এই মূল্যবৃদ্ধিৰ পৰা হ্ৰাস পাবৰ কাৰণে জনসাধাৰণক যাতে হ্ৰাস কৰিবৰ কাৰণে সুবিধা প্ৰদান কৰে তাৰ কাৰণে আমাৰ আহ্বান থাকিল। আৰু আমাৰ দাবী আছিলে আজি যোৱা কিছুদিন ধৰি আজি বৰ্তমান যি চলি আছে, যি পৰিস্থিতি চলি আছে মিজোৰামত লাইলংপুৰত যি ঘটনা চলি আছে, আজি সাতজনকৈ অসমৰ পুলিচৰ আৰক্ষী বিষয়া যি নিহত হ'বলগীয়া হৈছে, আমি এই টাই আহোম ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি তেওঁলোকলৈ আমি শ্বহীদ হোৱা ব্যক্তিকেইজনলৈ আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আৰু আমি জনাব বিচাৰিছোঁ মিজোৰাম চৰকাৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৱাকালি এটা কথা মন্তব্য কৰিছে যে অসম সীমান্তত অসম প্ৰশাসন যদি তেনেস্থলত উপস্থিত হয়গৈ এতিয়াও তেখেতসকলে কিন্তু মাৰিবৰ কাৰণে গুলিয়াবৰ কাৰণে কিন্তু কুণ্ঠাবোধ নকৰে, এনেকুৱা ধৰণৰ কথা কিন্তু নক'বৰ কাৰণে আমি চৰকাৰক আমি মিজোৰাম চৰকাৰক আমি আহ্বান জনাইছোঁ, তীব্ৰ ভাষাৰে আমি গৰিহণা দিছোঁ। অতি শীঘ্ৰেই শান্তি পৰিৱেশৰ কাৰণে অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰৰ লগত আলোচনা কৰি তেখেতসকলে অতি শীঘ্ৰে যাতে সিদ্ধান্ত গ্ৰহণ কৰে, অন্যথা কিন্তু অসমৰ সন্তানসকলক এনেকৈ অত্যাচাৰ কৰি গুলি হত্যা কৰাটো আমি কেতিয়াও নিবিচাৰোঁ। আৰু পুনৰ যদি এনে কৰিব লগা হয় তেনেস্থলত সদৌ টাই আহোম ছাত্ৰ সন্থাই কিন্তু তীব্ৰতৰ ওপৰত তীব্ৰতৰ আন্দোলন গঢ়ি তুলিবৰ কাৰণে আমি কুণ্ঠাবোধ নকৰোঁ। ডুমডুমাৰ পৰা ললিতাটিৰ ৰিপৰ্ট, নিউজ নেক্সট। ইমেক্স বিউটি একাডেমি নাম্বার ওয়ান ইনস্টিটিউট ইন ইন্ডিয়া, 4000 প্লাস ব্রাঞ্চেস ইন এন্টায়ার ইন্ডিয়া, ISO সার্টিফাইড অর্গানাইজেশন, গভর্নমেন্ট অফ ইন্ডিয়া, মিনিস্ট্রি অফ HRD এফিলিয়েটেড, স্পেশালি ফর ফাইন্যান্সিয়াল উইক এন্ড রুরাল এরিয়ার স্টুডেন্টস, 100% জব গ্যারান্টি ফর গভর্নমেন্ট এন্ড প্রাইভেট কোম্পানিজ এট ভেরি লো কস্ট, টাইমিংস ডিপেন্ডস অন স্টুডেন্টস, হাই কোয়ালিফাইড professional trainer, food and accommodation available, training will be own salon or professional salon. For details please call 9854052622 or visit Emax Beauty Academy, KD Guest House, first floor, opposite HDFC Bank, Hatigaon Main Road.